অকণমান যদি মোৰ নিচিনা মানুহ হ'লে মই তেনেকৈ গুচি যাম যদি তেনেকৈ ক'লেহেঁতেন নহয় তেতিয়া নিশ্চয় কি হৈছিল তেতিয়াই গম পালেহেঁতেন দেই সৰ্বপ্ৰথমে নমস্কাৰ জনাইছোঁ সকলোকে আৰু ভাবিছোঁ আজি ভিডিঅ'টো অকণমান বেলেগকৈ আৰম্ভ কৰোঁ আৰু দেখিছে অকণমান সাজি কাচি গৈছিলোঁ আমাৰ ওচৰৰে এঘৰ খুৰা ঘৰত গৈছিলোঁ আৰু তাৰ পৰা এতিয়া বাহিৰে বাহিৰে মানে মই ভাবিছোঁ আহি ঘৰ পালোহি মই ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে আৰু এনেকৈ আজি আৰম্ভ কৰিছোঁ অকণমান ভাবিছোঁ ভগৱন্তৰ গুণানুকীৰ্তন এনে এষাৰী হ'লোঁ আপোনালোকৰ ওচৰত প্ৰকাশ কৰোঁ ব্যক্ত কৰোঁ মানে গাবলৈ মন গৈছে যিহেতুকে সম্পূৰ্ণ অসমীয়া সাজতেই আছোঁ চাদৰ মেখেলা পিন্ধি আছোঁ সেইকাৰণে ভাবিলোঁ অকণমান গাওঁ আৰু মনটো ইমান ভাল নহয় আপোনালোকক কৈছোঁৱেই কাৰণ যিবিলাক বাতৰি দেখি আছোঁ যিবিলাক মাতৃ পুত্ৰৰ স্নেহ বন্ধনটো একেবাৰে নাইকিয়া হৈ গৈছে দেখি আছোঁ সেইকাৰণে মই তাৰ বিষয়েও দুআষাৰ ক'ব লাগিব আজি মই বহুত বেলেগ ধৰণে মানে মনটো ভাগি পৰিছে মই বহুত ভাগি পৰিছে মনটো আৰু সেয়েহে কিছুমান পদক্ষেপ ল'বলৈ ওলাইছোঁ আৰু তাৰ আগতে আজি অকণমান ভগৱানৰ নাম গাই আপোনালোকৰ ওচৰত আশীষ বিচাৰিছোঁ গতিকে আহক এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ নমস্কাৰ সকলোকে আৰু আশা কৰো সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰো কল্পনা ডিকু ডেইলী ব্লগ্ছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এতিয়া ভিডিঅ'টোৰ মাজৰ অংশলৈ যাওঁ তাৰ আগতে অকণমান মই ভগৱানৰ গুণানুকীৰ্তন কৰিব বিচাৰিছো কৃষ্ণ জয় গুৰু শংকৰ সৰ্বেগুণাকৰ জাকিৰি নাহিকে উপাম তুহাৰি চৰণত ৰেণু শতকতি বাৰে ককৰ প্ৰণাম প্ৰভু বাৰে ককৰ প্ৰণাম কৃষ্ণ I do me. Bo গতিকে সম্পূৰ্ণ মই দিহানামভাগ পৰিৱেশন কৰিম আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিলে গম পাব তাকেই অকণমান প্ৰস্তুতি চলাইছোঁ কাৰণ কি হয় অকলে অকলে গালে ভাল নালাগে আৰু মোৰ যিহেতুকে পালিসকল বৰ্তমান মোৰ ওচৰত নাই মই পালিসকলৰ লগত সুন্দৰকৈ গাম আপোনালোকে ভিডিঅ' চালে গম পাব গতিকে আহক এতিয়া ভিডিঅ'টোৰ মাজৰ অংশলৈ যাওঁ কাৰণ মই আপোনালোকক আৰম্ভণিতে কৈছিলোঁ মই আজি আপোনালোকক ব্যৱসায়মান কথা ক'ম বুলি গতিকে ব'লক একদম মোৰ শয়ন কক্ষত আপোনালোকক লগ পাই আছোঁ আৰু আহিলো এতিয়া মোৰ মানে শয়নকক্ষলৈ আহিলোঁ আৰু আজি কেইদিনমানৰ পৰা মনটো বহুতেই বেয়া লাগি আছে যোনদিনাৰ পৰা মই মানে যোৰহাটৰ সেই ঘটনাটো দেখিছোঁ একদম ৰমান্তিক দৃশ্য আৰু সেই ঘটনাটো দেখাৰ পাছত মানে মোৰ মনলৈ বহুত কিছুমান প্ৰশ্ন আহি পৰে ফুৰিব পাৰিছোঁ খাব পাৰিছোঁ ঘূৰিব পাৰিছোঁ সেইটোৱে কথা নহয় কিন্তু তাৰ ভিতৰতে মানে অকণমান হওক অকণমান সময়ৰ কাৰণে হ'লেও সেই কথাখিনি মনলৈ বহুত আহে কাৰণ প্ৰত্যেকটো কথা সকলোৱে নিজৰ গাটোত চিকুটি চোৱা ভাল আৰু মই আপোনালোকক যে কৈছিলোঁ কথা দুআষাৰ ক'ম বুলি সেইটোৱে ক'বলৈ ওলাইছোঁ চাওক এগৰাকী মাতৃয়ে কিমান কষ্ট সহি পেলাই সকলোৱে জানে বাৰু সকলোৱে সেইটো কথাত জ্ঞাত মই নক'লেও হ'ব বাৰু আজি এগৰাকী প্ৰমোদ তালুকদাৰ মেম'ৰিয়েল য'ত বৃদ্ধাবাস আছে তাৰ এগৰাকী খুৰীয়ে আজি এটা বাইক দিছে মোৰ বহুত ভাল লাগিছে সেই খুৰীগৰাকীক মই প্ৰেক্টিকেলি নিজেই লগ পাই অহা বহুতখিনি কথা মই সেই বৃদ্ধা বাসলৈ গৈ পেলাই গম পাই আহিছোঁ আৰু তাত যিসকল ককা আইতা আছে বহুতেই কষ্টত আছে দেই বহুত মানে কি হ'ল যিমানেই সুন্দৰকৈ তাত নাথাকক কিয় নাতিৰ লগত এই বয়সত খেলিবলৈ মন মন যায় হয়নে নহয় কিমান এটা মনত দুখ পাই পেলাই তাত অনাথ আশ্ৰমত আছেগৈ যেতিয়া পুত্ৰ বোৱাৰী কোনো নাযায় খবৰ ল'বলৈ তাতেই তেনেকৈ থৈ পেলাই গুচি আহে মই নিজেই কথাখিনি তাত তেখেতসকলৰ লগত পাতি আহিছোঁ আৰু এই যোনগৰাকী খুৰীয়ে আজি ব্ৰাইট দিছে সেই খুৰীগৰাকীও বহুত কৰুণ কাহিনী আছে আৰু সকলোৰে আছে তাত সকলোৰে কাহিনী আছে আৰু বহুতে কৈছে আমাক থৈ যোৱাৰ পিছত এবাৰো আমাৰ পুত্ৰ বোৱাৰী মোৰ খবৰ ল'বলৈ নাহে তথাপিতো আমি ইয়াত শান্তিকে আছোঁ আৰু ককা এজন আছে ককাজন শিক্ষক হয় সেই ককাজনৰ বহুত কৰুণ কাহিনী এজন ইঞ্জিনিয়াৰ ককা আছে তেখেতৰো বহুত কৰুণ কাহিনী বহুতেই বেয়া লাগিছে হয়তো মোৰ ভিডিঅ'টো চাই সকলোৱে ক'ব কাম নাইকিয়া কিন্তু চাওক আমিয়ে যদি মাত নামাতো কোনে মাত মাতিব হয়নে নহয় মানুহে যদি মানুহৰ বাবে অকণমান নকৰোঁ কোনে কৰিব আৰু আজি মই ভিডিঅ'টো এটা কাৰণেই দিছোঁ মোৰ ভিডিঅ'টো ধৰক এশ মানুহে চালে তাৰেতো পঞ্চাছজনে হ'লেওতো মোৰ কথাখিনি বিবেচনা কৰিব হয়নে নহয় বা দহজনে হ'লেওতো বিবেচনা কৰিব আজি এগৰাকী মাতৃয়ে কৈছে নিউজতে চালোঁ যে আমাক নিব নোৱাৰে কিন্তু ফুৰাবলৈ যেতিয়া কওঁ বাবা যাবলৈ মন গৈছে গাড়ীখনতে অকণ উঠাই নিবি নেকি তেতিয়া ল'ৰাটোৱে জেগা নাই বুলি কয় বা বোৱাৰীজনীয়ে জেগা নাই বুলি কয় কিন্তু কি কৰে কুকুৰকেইটা লৈ যাব পাৰে গাড়ীখনত হয়নে কুকুৰকেইটা নিবলৈ জেগা হয় কিন্তু মোক নিবলৈ জেগা নহয় গতিকে কিমান এটা দুখৰ কথা কিমান এটা দুখৰ কথা আপুনি ভাবকচোন বাৰু আজি মই সেইসকলক কৈছোঁ যোনসকল পুত্ৰ বোৱাৰীয়ে এনেকুৱাখিনি কৰি আছে তেওঁলোকৰ সন্তানেও তেনেকুৱা কৰিব কাৰণ আগৰ গুৰু যেনি যায় পাছৰ গুৰু তেনি যায় যোনসকলে তেনেকৈ মাক দেউতাকক শাস্তি দিছে আজি মোৰ এনেকৈ আছোঁ কাইলৈও কি হয় সেইটো ময়ো নাজানো আজি বাৰু ভালকৈ আছোঁ কাইলৈ কি হয় সেইটো ময়ো নাজানো কিন্তু মই এটা কথাই ক'বলৈ বিচাৰোঁ ইমানখিনি কিয় হৈ গৈছে চৰকাৰে ইমানেই আইন বনাইছে হয়নে আৰু দিনক দিনে এই পুত্ৰ আৰু মাক পুত্ৰৰ নিৰ্যাতনটো বহুত দিনক দিনে বাঢ়ি গৈছে কিন্তু বহুত বাঢ়ি গৈছে আৰু এইখিনিৰ প্ৰতি চৰকাৰে চকু দিয়া বহুত জৰুৰী বহুত লাগতিয়াল বুলি ভাবোঁ চৰকাৰে চকু দিয়াটো কাৰণ চাওক আজি এনেকুৱা এটা ঘটনা য'ত যোৰহাটত যিটো ঘটনা হৈ গৈছে কম দুখৰ ঘটনা নেকি বাৰু ভাবকচোন এজন বাহিৰা ল'ৰাই আহি পেলাই ভাত দিবহি লাগে তাকো খিৰিকি দি সেই কথাটো শুনাৰ পিছত মোৰ দুটা তিনিটালৈকে ৰাতি টোপনি নাযায় মনটো মই একদম বহুত ভাগি পৰিছোঁ আৰু কালি আপোনালোকক কিছুমান কথা কৈছোঁ যে ময়ো নিঃংগতা অনুভৱ কৰা হৈছোঁ অলপ দিনৰ পৰা নিঃসংগতা অনুভৱ কৰিছোঁ দিব পাৰোঁ আপোনালোকক সুন্দৰ সুন্দৰ ভিডিঅ' হাঁহি মাতি কিন্তু মইও নিঃসংগতা ফিল কৰোঁ কিন্তু মই এটা কথাই কৈছোঁ শুনক যিগৰাকী মাতৃ আজি যোৰহাটত তেনেকৈ মৰিছে ঢুকাই গৈছে বুলি কৈছোঁ তেওঁ কম কষ্ট পাই পেলাই ঢুকাইছেনে বাৰু সেই মৃত্যু যেনেকুৱা এটা পৰিস্থিতিত তেওঁ বিচনাখনত গেলি পচি একদম পোক দি দিলেগৈ কৃষ্ণ প্ৰভু কাষতে তেখেতৰ মাতৃ জীয়ৰী আছে মানে কি একোতো গম নাপালে চাওকচোন গম পায়োতো কেনেকুৱা এটা কষ্টকৰ জীৱন মানে দুখত মৰিছে কিমান কষ্ট পাই মৰিছে মই ভাবোঁ কষ্ট যোনসকলে দিছে তেখেতসকলেও কষ্ট পোৱা যোগ্য হ'ব বুলি ভাবোঁ মই কাৰণ কি বুলি ক'ম আপোনালোকক মই ক'বলৈ ভাষা নাই সেইকাৰণে মই ভাবিছোঁ মই নিজেই আমাৰ এখেতৰ লগতো আলোচনা কৰিছোঁ আৰু আমাৰ যোনজন ভাইটি মোৰ লগতে আপোনালোকে দেখিয়ে থাকে তাৰ লগতো মই আলোচনা কৰিছোঁ কাৰণ সি বহুত গঠনমূলক কিছুমান চিন্তা কৰি পেলাই মোক কিছুমান কাম কৰিবলৈ দিয়ে আৰু মই আলোচনা কৰি পেলাই ভাবিছোঁ মই নিজেই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰলৈ যাম হয়তো ভিডিঅ'টো চাই কোনোবাই ক'ব পাৰে কাম নাই আৰু বুলি কিন্তু কাম আছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰলৈ যাম মাজতে কৈছোঁ আৰু মই এতিয়া মুখ্যমন্ত্ৰী লগ কৰিম বুলি ভাবিছোঁ আৰু যোগাযোগ কৰিছোঁ আমাৰ স্থানীয় বিধায়কৰ লগত গতিকে মই তালৈকে যাম গৈ পেলাই মই নিজে কথাটো উত্থাপন কৰিম যে এনেকুৱা এখন আইন বনাব লাগে য'ত নেকি মাতৃপুত্ৰৰ মানে বন্ধনটো মানে মাতৃক যাতে পুত্ৰই কোনো ধৰণৰ অত্যাচাৰ কৰিব নোৱাৰে এনেকুৱা এখন কঠোৰ আইন বনাব লাগে সেই আইনখন দেখি পেলাই যাতে সকলোৱে মানে অকণমান হ'লেও হৃদয়ংগম কৰে আজি যদি মই এইটো কৰোঁ কাইলৈ কিন্তু মোক চৰকাৰে এনেকুৱা এটা কৰিব হয়নে এনেকুৱা এটা মানে এনেকুৱা এখন আইন বনাব লাগে মই ভাবোঁ মোৰ মোৰ এইটো অনুৰোধ আৰু আপোনালোকে কমেণ্ট কৰি জনাব মই ভুল কৈছোঁ নেকি বাৰু কাৰণ এনেকুৱা এটা আজি সিদিনা সেই যোৰহাটৰ ঘটনাটো হোৱাৰ পিছত কালি মই তিনি চাৰিটা ঘটনা তেনেকৈ দেখিছোঁ আৰু দেখিছোঁ যে খাবলৈ নিদিয়ে ঘূৰি ফুৰিছে আইতা দুগৰাকী তিনিগৰাকীমান খাবলৈ নেপাওঁ ভিক্ষা কৰি ফুৰিছে সেই আইতাগৰাকী এতিয়া সত্তৰ সত্তৰ বছৰ মানেই হ'ব চাওক আৰু এগৰাকী আছে মানে বিকলাংগ এগৰাকী জীয়ৰীৰ লগত আছে আইতাগৰাকীয়ে খুজি মাগি খাই থাকে আৰু ভাড়াঘৰত দিব লাগে বোলে তিনি হেজাৰ এতিয়া সেইকাৰণে ভাড়াঘৰত পইচা দিব নোৱাৰা কাৰণে ফুটপাথতে থাকিবগৈ গতিকে সেয়া কথাও শুনিছোঁ আৰু মোৰো মানে যাবলৈ আপোনালোকক কৈছোঁ আমাৰ ঘৰৰ পৰা মানে যাবলৈ বহুতেই অসুবিধা মোৰ যাতায়তৰ অসুবিধা ময়ো মানে এতিয়া ভাবিছোঁ তেনেকৈ কেনেকেনো যাম সহায় অকণ মানে কৰিবলৈ আৰু বহুতে কৈ আছিলে আপোনাৰ সহায় কৰা কি হ'ল কি হ'ল আৰু মই মোৰ বৃদ্ধাশ্ৰমৰ যি উৎপল হৰ্ষবৰ্ধন তেওঁৰ লগত মই যোগাযোগ কৰি থাকোঁ আছে তাতো কেইগৰাকীমান আইতা আছে তাতো আৰু সেই ভাবিছোঁ বহুতখিনি কথা ভাবিছোঁ এনেকুৱা যাতে য'তে যি পাওঁ ত'তেই আনি পেলাই মই উৎপলৰ লগতে তেনেকৈ আলোচনা কৰি পেলাই তাতেই ৰখা ব্যৱস্থাটো কৰিব লাগিব কাৰণ কি হয় এই বয়সত আৰু তেওঁলোকৰ অকণমান হ'লেও মানে সংগৰ প্ৰয়োজন সংগৰ সং নহ'লে কেনেকুৱা আজি মোৰে অকণমান সময় মই যদি আজি ভিডিঅ'টো নবনালোহেঁতেন নহয় মই একদম পাগল হৈ গ'লোহেঁতেন ভিডিঅ' বনালোঁ কাৰণে আপোনালোকৰ লগত দুৱাৰষাৰ কথা পাতিব পাৰিছোঁ কাৰণে মই আজি অকণমান সুস্থ হৈ আছোঁ কিন্তু মই কৈছোঁ এতিয়া ধৰক ঘৰতো মানুহ নাই বা কাকো মাইনাহঁতো কামৰ সূত্ৰে গুচিয়ে যাব লাগে তথাপিতো মানুহৰ নিসংগতা যেতিয়া অনুভৱ হয় মানুহৰ ব্ৰেইন ফেইল হৈ যায় দেই মই কৈছোঁ বহুত চিন্তা কৰি থাকিলে মানুহৰ আজিকালি মানুহৰ প্ৰায়বিলাক মানুহৰ মেমৰিবিলাক কিয় নষ্ট হৈছে সংবিহীন মনৰ এষাৰ কথা কাৰো লগত ব্যক্ত কৰিব নোৱাৰে সেইকাৰণে মানুহৰ আজিকালি মেমৰিটো পটককৈ বেয়া হৈ যায় কাৰো কাৰোবাৰ লগত যদি হাঁহি মাটি খোলা মনে কথা পাতিব পাৰে সেই মানুহ চাব বহুত ভাল হৈ থাকে আৰু মই সেয়েহে অনুৰোধ কৰিছোঁ সকলোলৈকে অনুৰোধ কৰিছোঁ ভাইটি ভণ্টি সকলোৱে যেতিয়া মোৰ ভিডিঅ'টো চোৱা মই আপ অনুৰোধ কৰিছো তোমালোকক তোমালোকৰ নিজৰ মা দেউতাক সদায় তোমালোকে মৃত্যু সময়লৈকে চাবা যিকেইটা দিন জীয়াই থাকে কাৰণ সেই মাতৃ পিতৃয়ে তোমালোকক নেখাই নকৰি তোমালোকক কষ্ট পোৱা বুলি কিমান আলফুলে কপাহাৰ মাজত ৰখোৱা ৰখাই ডাঙৰ দীঘল কৰি তোমালোকক আজি মানুহ কৰিছে উচ্চ শিক্ষিত কৰিছে উচ্চ শিক্ষিত হ'বই লাগিব উচ্চ শিক্ষিত হোৱাৰ লগতে সাধাৰণ জ্ঞানখিনিও থাকিব লাগিব দেই গতিকে মোৰ অনুভৱৰ ফালৰ পৰা কৈছোঁ আৰু মই চৰকাৰলৈ অনুৰোধ জনাইছোঁ অতি সোনকালে এনেকুৱা এখন আইন কৰিব লাগে যাতে পুত্ৰই যদি তেনেকৈ বৃদ্ধা মানে মাতৃ বা পিতৃক যদি তেনেকুৱা মানে হেৰি কৰে অত্যাচাৰ কৰে লগে লগে ওচৰ চুবুৰীয়াক কোনেও চাই থাকিব নালাগে ওচৰ চুবুৰীয়াসকলে একদম লগে লগে দেখা কৈ কৈ দিব লাগে পুলিচক জনাব লাগে যে এনেকুৱা এনেকুৱাখিনি ঘৰত হৈ আছে আমাৰ এইটোৱে নহয় যে ইঘৰৰ মানুহৰ যিঘৰ হৈ থাক আমি নাচাওঁ সেইটো কথা নহয় কাষৰ মানুহ ঘৰক যদি আমিয়ে সহায় নকৰোঁ কোনে সহায় কৰিব কাষত যদি কিবা এটা আপোনালোকৰ হৈ থাকে ঘটনা হৈ থাকে আপুনি সদায় শুনি থাকে সিহঁতৰ ঘৰত কিবা এটা হৈছে আজি মানুহজন কিয় ইমান দিন নোলোৱা নাই বাহিৰলৈ ঠিক যেনেকৈ যোৰহাটৰ ঘটনাটো যদি কাষৰ প্ৰতিবেশীসকলে যদি পুলিচক জনালেহেঁতেন হয়তো আইতাগৰাকী এতিয়া জীয়াই থাকিলেহেঁতেন বহুত দেখা নাই বা ওচৰৰ মানুহ তলাটো কিয় মাৰি থৈছে যদি জীয়েককে ক'লেহে তলাটো কিয় মাৰি থৈছে চাও মাৰে কি হৈ আছে চাও আছে নে নাই মাৰ এনেকে অকণমান যদি মোৰ নিচিনা মানুহ হ'লে মই তেনেকে গুচি যাম যদি তেনেকে ক'লেহে নহয় তেতিয়া নিশ্চয় কি হৈছিল তেতিয়াই গম পালেহেঁতেন দেই সেইকাৰণে ওচৰৰ প্ৰতিবেশীসকলক কৈছো যোনসকল থাকে কাষত যদি কাৰোবাৰ বিপদো হয় আপোনালোকে সহায় কৰিব ভয় নকৰিব পুলিচ প্ৰশাসনক জনাব বা ইজন সিজন মানুহক গাঁৱৰ মুখীয়াল মানুহক কেইজনমান লগ খাই পেলাই ক'ব ইহঁতৰ ঘৰত এনেকুৱা এটা হৈ আছে এনেকুৱা এটা হৈ আছে গতিকে তেনেকৈ কৰিব আপোনালোকে এই মুখখন বন্ধ কৰি নাথাকিব আৰু দেই সন্মুখত কিবা এটা দেখিলে আপোনালোকে মাত মাতিব আৰু চৰকাৰলৈ মোৰ এইটোৱে অনুৰোধ কাৰণ মই নিজে যাম আপোনালোকক মই সেয়া ভিডিঅ'ত দিম মই কথা দিছোঁ মই নিজে এই কথাটো উত্থাপন কৰিবই লাগিব কাৰণ ইমানেই বাঢ়ি গৈছে ইমান বাঢ়ি গৈছে আজি মাতৃপুত্ৰৰ এই স্নেহ বন্ধ নাইকিয়া হোৱাৰ কাৰণে অনাথ আশ্ৰমবিলাক বেছিকৈ হৈ গৈ আছে অনাথ আশ্ৰম হ'বই লাগিব কাৰণ তেওঁলোক থাকিবলৈতো অকণ সহায় বা চাহাৰা অকণটো লাগিব ক'ত থাকিবগৈ ময়ো বহুত ভাগি পৰিছোঁ একদম নাজানো কিয় মনটো বহুত বেয়া বেয়া ভাৱ চিন্তা কিছুমান মোৰ মনলৈ আহি থাকিবলৈ লৈছে বহুত কিবা কিবি চিন্তা আহি থাকিবলৈ লৈছে মই আপোনালোকৰ ওচৰত কৈছোৱেই কালি ভিডিঅ'টোতো কৈছোঁ আৰু এ এজন ভাইটিয়ে বহুত সুন্দৰ কাম কৰি আছে ভাইটিজনে সেই ভাইটিজনক কৈছোঁ ইমান সুন্দৰ সুন্দৰ আজি এটা কথা কৈছে যে আমিয়ে যদি জীয়াই থাকোঁতে যদি মা দেউতাক শুশ্ৰূষা নকৰোঁ জীয়াই থাকোঁতে যদি মা দেউতাক মিঠাইটো খুৱাব নোৱাৰোঁ মৃত্যুৰ সময়ত যে মানুহ বিচনাত পৰি থাকে তেতিয়া কি কৰে ৰসগোল্লা এটা খোৱাবিচোন মৃত্যুৰ সময়ত য'ত নেকি তেওঁ গিলিব নোৱাৰে তাৰ আগতেই খুৱাওক তাৰ আগতে হেঁপাহ পোৱাই খোৱাওক হয়নে নহয় সেইখিনিকে ক'লোঁ আৰু মোৰ ভিডিঅ'সমূহ যিহেতুকে আজি নতুন নৱজ প্ৰজন্মইও চাই মোৰ ভিডিঅ'সমূহ সেই নৱপ্ৰজন্মসকলক আহ্বান জনাইছোঁ নিজৰ মাতৃ পিতৃ অবিহনে পৃথিৱীত একো নাই তোমাৰ কিবা এটা হ'ব তোমাৰ মাতৃ পিতৃহে দৌৰি যাব গতিকে এনেকুৱাখিনি মানে দৃশ্য বহুত মই ৰোমাতিকাৰ আৰকী বুলি ক'ম সেইখিনিকে মই আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ আৰু এই দুই এদিনতে মই গুৱাহাটী যাম আৰু আপোনালোকক সুন্দৰকৈ দেখাম আৰু মই বৃদ্ধাভাসলৈ যাম মানে আমাৰ প্ৰমোদ তালুকদাৰ আমাৰ ৰিজ'ৰ্ট আছে আমাৰ উৎপল হৰ্ষবৰ্ধন তালৈকে যাম আৰু সকলোখিনি মই আপোনালোকক সুন্দৰকৈ তাৰ পৰা জনামগৈ গতিকে সেয়াই আপোনালোকৰ ওচৰত মতামতটো এইখিনিকে ক'লোঁ আৰু মোৰ মনত মানে খুৰ ধূৰণি লাগি থকা কথাখিনি আপোনালোকৰ ওচৰত প্ৰকাশ কৰিলোঁ আৰু ইয়াৰ কাপোৰ খোলাই নাই আপোনালোকক কৈছিলোঁ আমাৰ ঘৰৰ ওচৰৰ খুড়াজনৰ আজি এই পৃথিৱীৰ পৰা যোৱা তিনিদিন হ'ল আৰু সেই তিনিদিন আজি তিলনি তালৈকে গৈছিলোঁ তালৈকে গৈ পেলাই সেই আপোনালোকৰ ওচৰত অকণমান নাম এভাগো মানে এষাৰী হ'লেও আপোনালোকৰ ওচৰত গাব পাৰিছোঁ গালোঁ মানে আৰু দেই দুখতে গাইছোঁ আৰু সেই ভিডিঅ'টো এনেকৈ আপোনালোকৰ ওচৰত কৰিলোঁ আৰু গতিকে এইখিনিকে ক'লোঁ আপোনালোকক আৰু ভিডিঅ' নবনাওঁ হয়তো কোনে কোনোবাইতো বহুতেই মানে মোক এনেকৈ কিবা কিবি কমেণ্ট কৰিব মনটো কিবা মাথাটো কিবা লাগি গৈছে আৰু কিবাকিবি ক'ব কিন্তু যোনে যি কয় কওক মোৰ ভিডিঅ'টো যোনসকলে চাই তাৰে দহজন নহয় দহজনে মোৰ হয়তো ভাল পাব মানে মায়ে এনেকুৱা এটা কথা কৈছে বুলি মোক উত্তৰ মানে মোক কমেণ্ট কৰি জনাব আপোনালোক সকলোকে মই অনুৰোধ জনাইছোঁ আৰু কিবা যদি ভুলো কৈছে মোক মাফ কৰি দিব বহুত আৱেগত বহুত দুখত বহুত কিছুমান কথা চকুৰ আগত দেখি সেইখিনিকে আপোনালোকৰ ওচৰত প্ৰকাশ কৰিলোঁ আৰু এইখিনিকে কৈ আজি মই আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই শুভৰাত্ৰি